হাই গাইজ, গুড মৰ্ণিং। আজি ছানডে হয়, মই এটা স্পেচিয়েল ব্ৰেকফাষ্ট ট্ৰাই কৰিম ভাবিছোঁ, যিটোৰ বিষয়ে আজিকালি প্ৰজন্মই গমেই নাপায়। আজিকালি ল'ৰা ছোৱালীবোৰে কি খাই ভাল পায়? জাংক ফুড, ফাষ্ট ফুড, সেইবোৰে খাই ভাল পায়। মেগী, নুডল, চাওমিন, এইবোৰ খাই ন। বাট মই যিটো আজি ট্ৰাই কৰিব বিচাৰিছোঁ, সেইটো 1000 times বেটাৰ হয়, যিটো মানে আজিকালি সেই মেগী নুডলছবিলাকতকৈ। চ' গাইজ, এইটো হৈছে বৰা চাউলৰ জলপান, লগত আছে অকণমান জেগৰী মানে গুড় আৰু গাখীৰ। চ' গাইজ, এইটো পিয়'ৰলি হেল্ডি ফুড হয়, হেল্ডি ব্ৰেকফাষ্ট ক'ব পাৰি, যিটো মানে আজিকালি নুডল চাওমিনতকৈ বহুত গুণে ভাল বুলি ক'ব পাৰি আৰু। আৰু গাইজ, নৰ্মেলি আজিকালি ল'ৰা ছোৱালীয়ে মানে হেল্ডি ফুড বুলি ভাবিলে কিবা ঘাঁচ ফুড, টেষ্টলেছ ফুড বুলি ভাবে। বাট মই যিটো জলপান খাই আছোঁ, সেইটো এনেকুৱা নহয়, টেষ্টি হয়, মানে চুইট হয়। মই আপোনালোকক এক চামুচ খাই দেখাই দিছোঁ। চুইট এণ্ড ক্ৰিমি ফ্লেভাৰ এটা আছে, এনেকুৱা লাগে যেন মানে মুখত দিয়াৰ লগে লগে বস্তুটো মেল্ট হৈ যায়। চ' মানে এনেকুৱা নহয় যে এইটো টেষ্টলেছ হয়, টেষ্টো হয় আৰু হেল্ডিও হয়। সেইকাৰণে ফাষ্ট ফুডৰ লগতে এইবোৰ ছামটাইমছ ট্ৰাই কৰিব লাগে, আৰু স্পেচিয়েলি ল'ৰা ছোৱালীক এইবোৰ খোৱা শিকাব লাগে, বিকজ এইবোৰ আমাৰ ট্ৰেডিশ্যনেল ফুডো হয়। আজিকালি ল'ৰা ছোৱালী এইবোৰ চিনি নাপায়, চ' ট্ৰেডিশ্যনেল ফুডো খোৱা শিকাব লাগে। আৰু মষ্ট ইম্পৰ্টেণ্ট থিংটো হৈছে, এইটো মানে হেল্ডি ফুড হয় ন, সেইকাৰণে ট্ৰাই কৰিব লাগে ৰাতিপুৱা ৰাতিপুৱা, এণ্ড স্পেচিয়েলি ছানডেটো এইবোৰ ট্ৰাই কৰি চাবই লাগে আৰু।